হ্যালো গাইস, মই বিকাশ। লক্ষ্য করলেন যে মোড়ি তুমি যে এপ্রোচ করে লিছো রুম যে ফেলে বলছো সামনে সেই গম পালে সেই কি অর্গানে ব্লগটো মানে মানে কেনেকুৱা কি। সো বৈদ্রে মানে ব্লগ বনাইছো তো মানে নিজকে অলপমান মানে নার্ভাস ফিল করছো, মানে মোড়ে চেনেল বাট নার্ভাস নার্ভাস ফিল আই আছে কিয় গম নাপাও। খানি অবস্থা নাই গাছ কে সময়ের মধ্যে জানাই আমি ব্লগ বনাই সময় মানে মানে আগুয়ারে স্বাভাবিক তুমি মোট। তো এটা কলেজে যাম আজি মানে কলেজে সময় মানে মোট ফুল পাওয়া থাকবো কারণ ভলেন্টিয়ার বেচ পাইছো আর মানে থাকবো আর এতিয়া যাই আছো কলেজলৈকে, মানে কলেজত এবাৰ পুৱা গৈছিলোঁ যাই ফেলে আহিলোঁ, আহি ফেলে আকৌ এতিয়া যাই আছো কিবা কিবি দিন এয়া ৰিহান্দা আৰু চুমান যাই আছে আগে মই দেখি দিছোঁ। তো বাৰু কলেজ দিয়ে লগ পাইছোঁ, এইফালে আছে এন এছ এছ তো এন চি চি আৰু এইফালে আছে মোৰ এন এছ এছৰ চাৰ্ট মানে মই দি আছোঁ আৰু যাৰ যাৰ নাম আছে। চ' ইয়াৰ এতিয়া পোমাৰ পাণ্ডু কলেজ এনেকুৱা ৰাতি লাইটিং দিব ইয়াতে মজা লাগিব আৰু তাত হ'ব আমাৰ ফ্ৰেচাৰ্ছ টিচাৰ্ছ ডে আৰু চবাই লগ বনাব পাৰা এনেই মানে জানেই পূৰা এন এছ এছৰ পৰা মানে সেইটো ডিউটি দি আছোঁ এতিয়া আৰু এনেকৈ ডেন্স গান চলি আছিল বা মই গৈছিলোঁ গেটত, তাৰ বাবে এইবাৰ ভিডিঅ' মই বেলেগ এজনী ভণ্টিৰ পৰা খুজি ফালি লৈছোঁ তো ব্লগটোৰ মাজত মাজত লগাই লগাই দিছোঁ। চ' সব রাইজের হাততে টেকা ডেন্স কিন্তু আমারে নাই, আমি বিলাই বিলাই ফেলে কোয়াই নাই কে নগু যাইছি। সো কাছে আটটা বাজার পরে যে গেটত ডিউটি কিছু নয় পাঁচ কোয়া আসিল যে যে ভাত খাই দিলো কত দিছি পাঁচ ভাত কোয়া সো কিয়া ডিউটি দিব ডাঙারু তখন রেস্ট হয়ে যাও রোদত ইমান কষ্ট করছো আরে আপলো কইছো বলে কই না যোগ তো আপনি দেখাইছো ব্লগ আমাৰ পাণ্ডু কলেজৰ গেষ্ট। তো এতিয়াৰ পৰা এই ভিডিঅ'টো চাই পেলাই ভাল লাগিব, তো প্লিজ ভিডিঅ'টো কণ্টিনিউ কৰি পেলাই চাই থাকিব। আৰু এইটো ভিডিঅ' মোৰ এজনী ভণ্টিয়ে কৰিছে, চ' ভণ্টি তোমাকো ভিডিঅ'টোৰ জৰিয়তে বহুতখিনি ধন্যবাদ। আমার লগত আদরণী সভার বিশিষ্ট কণ্ঠশিল্পী লগতে আমার আটাইরে মানুষের মহাবিদ্যালয়ের অধ্যক্ষ মহোদয়া ডক্টর চন্দনা সিংহ রায় বাইদেউ মঞ্চলে আমন্ত্রণ জানাইছো।
যদি এনেকুৱাখিনি কৰিব লগা মানে এটা বহুত ডাঙৰ মানে ফাইনেল গ'ল মানে আমাৰ যোন ছাৰ চাগে মই ভালকৈ গম পাওঁ ছাৰে চাগে মানে কোনে চেচাচৰ পৰা মানে গৈছিল তাত পাণ্ডুৰ পৰা মালিকৰ লগত যাই পালে যাই পালে মূৰটো ঘূৰাই দিলা ঘূৰাই দি গ'লে পৰি গ'লে পৰি পিনে তাতে মানে কি ক'ব আৰু চ' তেনেকুৱা আৰু বেছি গানো নাগালে সেইটো খবৰ পাই কিনে তাত মানে নহয় এনেকৈ গুচি গৈছে ভিডিঅ'টো ইয়াতে ফিনিচ কৰোঁ এণ্ড যদি আগৰ মানে যোৱাবাৰে ভিডিঅ'টো চোৱা নাই যোৱাবাৰে ভিডিঅ'টো চাব মই ডিস্ক্ৰিপশ্যনত লিংক দি দিম সেইটো বহুত ধুনীয়া হৈছিল এতিয়া 1.4 কিমান ভিউজ গৈছে চ' আৰু চাগে যাব এইটো বহুত ভিউজ বাঢ়ি আছে চ' এইটো ভিডিঅ'ত মই জানে পুৱাৰ পৰা গেটত ডিউটি দিলোঁ তাহত গায়ক আহিলা গায়কৰ লগত ডিউটি দিলোঁ চ' বেছি ব্লগ বনাব পৰা নাই বাকী অজয় ভিডিঅ' কৰিছে মই ইয়াৰ পৰা খুজি লৈ ফেলে ব্লগটো কিবা এটা মানে মিলাই দিম আৰু চ' বৈদ্যৰ মই ভিডিঅ' কি কৈছে কি কোৱা নাই মই বাৰ্তা পোৱা নাই একদম হামাই কিনে অৱস্থা নাই চ' ভিডিঅ'টো ইয়াতে ফিনিছ কৰোঁ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট চাই ছাবস্ক্ৰাইব কৰিব চ' ধন্যবাদ বাই বাই।